নমস্কাৰ আছামিজ কুকিং চেনেলটোলৈ সকলোকে স্বাগতম জনাই আন এটি ভিডিঅ' লৈ আহিছোঁ। আজিৰ ভিডিঅ'টিত মই বনাব লৈছোঁ গাখীৰৰ মিঠাই। গাখীৰৰ মিঠাই বনাবলৈ মই প্ৰথমতে গাখীৰৰ চানা তৈয়াৰ কৰি লৈছোঁ। এতিয়া চানাখিনি ভালদৰে মই মিহি কৰি ল'ম। মই মিহি কৰি আছোঁ। ইয়াৰ পাছত কেৰাহী এখন গেছত গৰম হ'ব দিছোঁ। গেছত গৰম হোৱাৰ লগে লগে ঘি 1 চামুচ দি দিলোঁ। ঘিখিনি দি মই ইয়াতে চানাখিনি দি দিলোঁ। চানাখিনি অকণমান ভাজি ল'ম। চানাখিনি দিয়া হৈ গ'ল। চানাখিনি মই ভালদৰে ভাজি ল'ম। ইয়াৰ পাছতে মই অকণমান 2-3 চামুচমান শুকান পাউডাৰ গাখীৰ দিম। 3 চামুচমান শুকান পাউডাৰ গাখীৰ দিলোঁ। প্ৰথমতে অকণমান দি লৈছোঁ, তাৰপিছত আকৌ দিলোঁ। এইখিনি দি অকণমান লৰাই দিয়াৰ পাছতে চেনি দিম। 3-4 চামুচমান চেনি দিম। চেনিখিনি মই মিক্সিত গুড়ি কৰি লৈছোঁ। চেনিখিনি দি দিলোঁ। আকৌ ভাজি ল'ম। একেবাৰে অকণমান শুকান হোৱালৈকে ভাজি থাকিম। এয়া ভজা হৈ গ'ল। এতিয়া মই নমাই ল'ম। বাচনখনত নমাই ল'লোঁ। অকণমান ঠাণ্ডা হ'ব দি এইখিনি মই ভালদৰে মাৰি লৈছোঁ। এতিয়া মই এইখিনি লাড়ু বনোৱাৰ দৰেকৈ বনাই ল'ম। এনেদৰে লাড়ু বনোৱাৰ দৰে বনাই লৈ শুকান পাউডাৰ গাখীৰ লৈ লৈছোঁ। এই পাউডাৰ গাখীৰত এনেদৰে লগাই দিছোঁ। মিঠাইকেইটা খাবলৈ খুবেই টেষ্টি হৈছে। ভিডিঅ'টি চাই ভাল লাগিলে কমেণ্ট কৰি জনাব, লগতে ছাবস্ক্ৰাইব কৰিব।